বাল্যবিবাহ লাভ জেহাদৰ সংকট। সম্প্ৰতি বাল্যবিবাহ অসমত এটা বৃহৎ সমস্যা ৰূপে পৰিগণিত হৈছে। ইতিমধ্যে ৰাজ্য চৰকাৰে বাল্যবিবাহ ৰোধ কৰাৰ কাৰণে আইনী ব্যৱস্থাও গ্ৰহণ কৰিবলৈ বাধ্য হৈছে। বহু লোক ইতিমধ্যে আটকো হৈছে। শেহতীয়াকৈ বঙাইগাঁৱৰ এছ পিসকলৰ সন্মিলনত উপস্থিত থাকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাল্য বিবাহ সন্দৰ্ভত ৰাজ্য চৰকাৰে অধিক কঠোৰ নীতি গ্ৰহণ কৰিব বুলিও ঘোষণা কৰিছে। এনে সময়তেই চৰ্চালৈ আহিছে ভাৰতৰ আনটো মূৰৰ আন এখন ৰাজ্যৰ প্ৰসংগ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এসময়ত শাসন কৰি ভাৰতৰ এখন মডেল ৰাজ্যলৈ উন্নীত কৰি থৈ যোৱা গুজৰাটত বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত গ্ৰহণ কৰা হৈছে অভূতপূৰ্ব ব্যৱস্থা। ৰাজ্য চৰকাৰৰ উদ্যোগত বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকলক দিয়া হয় শপত, যাতে তেওঁলোকে কোনো কাৰণতেই পিতৃ মাতৃ বা অভিভাৱকৰ অনুমতি অবিহনে বিয়াত নবহে বা কাৰোবাৰ লগত পলাই গৈ বিয়া নহয়। বিদ্যালয়ত শিক্ষাৰ্থীসকলে শপত লয় এইদৰে। উল্লেখযোগ্য যে গুজৰাটৰ 200তকৈ অধিক শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীয়ে এতিয়ালৈ এই শপত গ্ৰহণ কৰিছে। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে গুজৰাটৰ গাঁও অঞ্চলত পলাই গৈ বিয়া হোৱাৰ ঘটনা সঘনে সংঘটিত হয়। পৰৱৰ্তী সময়ত ইয়াৰ বাবে পৰিয়ালকেন্দ্ৰিক সংঘাতো হয়। একেদৰে লাভ জেহাদৰ ঘটনাও গুজৰাটত ভয়াৱহভাৱে বৃদ্ধি পোৱালৈ লক্ষ্য কৰি ৰাজ্য চৰকাৰে শিক্ষানুষ্ঠানত শপত দিয়াৰ এই অভিনৱ ব্যৱস্থা প্ৰৱৰ্তন কৰিছে। মই লড়কিয়কো এই বতাতা হওঁ বেটা তুমি শাদী কৰো, দূসৰে সমাজ মে কৰো, দূসৰে জ্ঞাতি মে কৰো, মুঝে কোনো এতৰাজ নাই হে, লেকিন আপনে মা বাপ কি সম্মতি লেকৰ কৰো। যদি জো আপ সম্মতি নাই লেঙ্গে তো আপকি উম্র ইয়ে নাই হে কি আপ নির্ণয় লে সকো কি মই ক্যা কৰ ৰহি হুঁ। পক্কা ডিসিজন আপ নাই লে সকতে, ইসলিয়ে আপনি মা বাপ কি সম্মতি লেনা বহুত জরুরি হে। এই প্রচেষ্টাত পূর্ণ সমর্থন জনাইছে গুজরাটৰ মুখ্যমন্ত্রী। কচ্ছ জিলাৰ এখন সভাত মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলে কয় বিয়াৰ বাবে পৰিয়ালৰ সদস্যৰ অনুমতি অত্যন্ত জৰুৰী। এই সন্দৰ্ভত চৰকাৰেও চিন্তা চৰ্চা কৰি আছে। সাংবিধানিক অধিকাৰ খৰ্ব নোহোৱাকৈ উলিয়াব লাগিব সমাধানৰ বাট। এনেধৰণৰ সজাগতা সৃষ্টিৰে কৈশোৰ অৱস্থাৰ পৰাই বাল্য বিবাহ বা লাভ জিহাদৰ সন্দৰ্ভত সাৱধান কৰিব পৰা যায়। উন্নয়নৰ ক্ষেত্ৰত যিদৰে অসম চৰকাৰে গুজৰাট মডেল অনুসৰণ কৰিছিল, সমাজৰ এই ব্যাধি নিৰ্মূলৰ বাবেও অসম চৰকাৰে গুজৰাট মডেল অনুসৰণ কৰিলে সুফল লাভ কৰিব বুলি আশা কৰিব পাৰি। নেশ্যনেল ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।